পিঠা পিঠা কেবল মাথো পিঠা। হেল্ল' ফ্ৰেণ্ডছ, পবিত্ৰ ভাদৰ মাহ পৰিছে আৰু আমাৰ ইয়াতে ভাদৰ মাহত তালৰ পিঠা খোৱা পৰম্পৰা আছে। চ' সেইকাৰণে মই আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ তালৰ পিঠা। আহকচোন আজি মই কেনেকৈ তালৰ পিঠা বনালোঁ চাওক। তালৰ পিঠা বনাবলৈ প্ৰথমে লৈছোঁ মই তাল, এটা তাল লৈছোঁ আৰু চাওক তালটো দেখিবলৈ ইমান ধুনীয়া। এতিয়া তালৰ পৰা তালৰ ৰসখিনি হাতেৰে চেপি চেপি এনেকৈ উলিয়াই ল'ম। ঠিক এনেদৰে চেপিছোঁ মই। এয়া চাওক তালৰ ৰসখিনি মই উলিয়াই লোৱা হৈ গ'ল। চাউলৰ গুড়ি লৈছোঁ আৰু চাউলৰ গুড়ি ইয়াতে আছে 1 কেজিমানৰ, আৰু সকলোৱে চাউলৰ গুড়িখিনি কৰিব জানে, তাৰ কাৰণে মই প্ৰচেছটো দেখুওৱা নাই। চেনি লৈছোঁ আৰু চেনি ইয়াতে আছে, কাপেৰে জুখিলে 2 কাপমান হ'ব, আৰু সোৱাদ অনুসৰি মই চেনিটো লৈছোঁ কিমান মিঠা খায়। আৰু ইয়াতে মই দি লৈছোঁ তালৰ ৰসখিনি, দিয়া হৈ গ'ল। এতিয়া চামুচেৰে মই অকণমান লাৰি আছোঁ আৰু মোৰ গেছৰ ফ্লেমটো লো আছে। চেনিখিনি গুলিবৰ কাৰণে মই ৰসখিনি দি লৈছোঁ আৰু এক্সট্ৰাকৈ মই পানী দিয়া নাই। কাৰণটো হ'ল পানী দিলে আমাৰ তালৰ ৰসখিনি বেছি হৈ যাব, সেইকাৰণে দিয়া নাই পানী। এতিয়া এইটো হৈ গ'ল। এতিয়া মই চাউলৰ গুড়িখিনিত তালৰ ৰসখিনি দি ল'ম। ৰসখিনি দিয়া হৈ গ'ল। এতিয়া হাতেৰে এনেকৈ মিহলাই যাম। মই হাতেৰে মিহলাই লৈছোঁ আৰু আপোনালোকে যদি হাতেৰে কৰিব নোখোজে তেনেহ'লে যিকোনো হেতাৰে কৰিব পাৰে। অলপ সময়ৰ পিছত এনেদৰে হ'ব, ৰসবিলাক দি যাব আৰু মিহলাই যাব, আৰু কিছু সময়ৰ পিছত এনেধৰণৰ হৈ যাব, কিন্তু এতিয়ালৈ হোৱা নাই। আকৌ মই তালৰ ৰস দি আছোঁ আৰু তালৰ বেটাৰটো অকণমান পাতল লাগিব, তাৰ কাৰণে মই দিছোঁ। আকৌ মিহলাই ল'ব এনেকৈ, আৰু 15 মিনিটমান মিহলাই ল'ব লাগিব বেটাৰটো। এতিয়া আমাৰ তালৰ বেটাৰটো হৈ গৈছে, ঠিক এনেদৰে হ'ব। এয়া চাওক মই দেখুৱাইও আছোঁ, ঠিক এনেদৰে এনেদৰে অলপ পৰি যাব লাগিব, একেবাৰে বেছি পাতল নহয়, অলপ ডাঠ থাকিব লাগিব। এয়া চাওক আমাৰ তালৰ বেটাৰটো হৈ গৈছে ৰেডি। আৰু এতিয়া তালৰ বেটাৰটো 30 মিনিটৰ কাৰণে ৰেষ্ট ল'ব থৈ দিম আৰু ঢাকি পেলাই থৈ দিম। মই কেৰাহী লৈছোঁ আৰু কেৰাহীটো মই গৰম দিছোঁ হাই ফ্লেমত। কেৰাহীটো গৰম হৈ গৈছে। এতিয়া মই ইয়াতে দিছোঁ তেল, আৰু তেলটো মই ৰিফাইণ্ড তেল হয়। 30 মিনিট হৈ গ'ল আৰু এয়া চাওক আমাৰ 30 মিনিট পিছৰ দৃশ্য এইটো। আৰু আমাৰ 30 মিনিট পিছত এনেধৰণৰ হৈ গৈছে, আমাৰ বেটাৰটো বহুত ভাল হৈ গৈছে তালৰ। আৰু তালৰ বেটাৰটো ঠিক এনেধৰণৰ হ'ব লাগিব, মই দেখুৱাইও আছোঁ, ঠিক এনেধৰণৰ তালৰ বেটাৰখিনি। এতিয়া মই এটা গিলাচত ভৰাই লৈছোঁ, কাৰণ গিলাচ দি দিলে মোৰ সুবিধা হয়, আপোনালোকৰ যেনেকৈ সুবিধা হয় তেনেকৈ দি ল'লে হ'ল, হেতাৰেও দিব পাৰি। আৰু এয়া চাওক মোৰ গিলাচত ভৰাই লোৱা হৈ গ'ল। এতিয়া তেলটো হাই ফ্লেমত মই গৰম হ'বলৈ দিছোঁ। তেলটো গৰম হৈ গ'ল। এতিয়া পিঠাৰ বেটাৰটো দি লৈছোঁ, মই গিলাচেৰে দিছোঁ আৰু হেতাৰে দিব পাৰি, আপোনালোকৰ যেনেকৈ মানে সুবিধা হয় তেনেকৈ দি ল'লে হৈ গ'ল। আকৌ আৰু এখন দি লৈছোঁ পিঠা। এয়া চাওক এইখনো ভাৱ বঢ়িয়া হৈ গৈছে পিঠা। এয়া চাওক মই উলিয়াই লৈছোঁ, কিমান সুন্দৰ হৈছে পিঠাটো। এতিয়া মই 3খন পিঠা দিছোঁ, কাৰণ মোৰ কেৰাহীটো অলপ ডাঙৰ আছে। আৰু এনেকৈ মই সকলোবোৰ পিঠা বনাই যাম। আৰু এয়া চাওক কিমান সুন্দৰ হৈ গৈছে পিঠা। পিঠাবোৰ এতিয়া মই এখন প্লেটত উলিয়াই দেখুৱাইছোঁ। এয়া চাওক আমাৰ তালৰ পিঠা, ঘৰতে বনোৱা তালৰ পিঠা, কিমান সুন্দৰ হৈছে আৰু খাবলৈও বিৰাটেই ভাল হৈছিল।
এই পিঠা বনোৱা ৰেচিপিটো যদি মোৰ ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।